আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো। আমি কেতিয়াবা কানি বাইকৰ তিনিটা উঠাব লাগিব পাৰে, তিন মানে তিনিজনীয়া বাইকো ওলাব লাগিব ভৱিষ্যতৰ দিনত, যিটো আমাৰ মানে পৰিৱেশ হৈছে। সেই কথাটোহে ক'ব গৈছোঁ যে আমি কোৱা নাই যে এখন বাইকতে তিনিটা উঠি যাওক, বাদ সেইটো।